জনবিশ্বাস আৰু শতিকা পুৰণি পৰম্পৰা। ঐতিহাসিক গড়মূৰ সত্ৰত পৰম্পৰাগত বোকা খেল। কোনোবাই গালে মুখে হানিছে, কোনোবাই টানি টানি বোকালৈ নিছে। এয়া মাজুলীর পরিবেশ। পরম্পরা অনুসরি এবারও সত্রপীঠ মাজুলীর গড়মূৰ সত্রত চারিদিনিয়াক দল উৎসবের আয়োজন করেছে। বুধবাৰে পুৱাৰে পৰা এনেকৈ সত্ৰখনত আৰম্ভ হ'ল বোকা খেল। কোৱা হয় এই বোকা খেলে চৰ্মৰোগ নিৰাময় কৰে। প্ৰতিবাৰৰ দৰে এইবাৰো এনেকৈ বোকা খেলিলে মাজুলী ৰাইজে। গালে হৰি গীতু, আহিল বিদেশী পৰ্যটক, পৰিত্ৰাণ পাব পায় বুলি প্ৰবাদ আছে, আৰু সেয়েহে আমি ইজনে সিজনক বোকাখানাৰ বোকাখানাৰ মাজতে চৰ্মৰোগৰ পৰা পৰিত্ৰাণ পায়। কেৱল বোকা খেলেই নহয়, দুপৰীয়া সত্ৰীয় পৰম্পৰা অনুসৰি বৰগীত আৰু খলিগীতেৰে আৰম্ভ কৰিলে ফাল্গু উৎসৱৰ কাৰ্যসূচী। সত্ৰৰ ভকত বৈষ্ণৱসকলে গায়ন বায়ন নাম প্ৰসংগ কৰি নামঘৰৰ পৰা গোসাঁইক উলিয়াই দৌলঘৰত প্ৰতিষ্ঠা কৰে দৌল গোবিন্দক। যে বিশেষ আকৰ্ষণ যে মাজুলীৰ বোকাপিল গাঁৱৰ শিল্পীসকলৰ দ্বাৰা মহাপুৰুষ গুৰুজনাৰ শ্ৰী শ্ৰী শংকৰদেৱ গুৰুজনাৰ বিৰচিত ৰাম বিজয় নাটভাগী সম্পূৰ্ণ ব্ৰজাৱলী ভাষাৰে আদি পৰিৱেশন হ'ব। আমি খুব গৌৰৱবোধ কৰিছোঁ, আমি সমন্বয় ৰাখিব চেষ্টা কৰিছোঁ। দৌলযাত্ৰাৰ বাবে এইবাৰো দেশী বিদেশী পৰ্যটকে ভিৰ কৰে মাজুলীত। মাজুলীৰ পৰা জ্যোতিষ কুমাৰ পাটিলৰ ৰিপৰ্ট, প্ৰাগ নিউজ।